নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আমাৰ শিক্ষা বিভাগৰ অধীনৰ কৰ্মচাৰীসকলৰ কাৰণে, অৰ্থাৎ সকলো কৰ্মচাৰী নহয়, কিছু কৰ্মচাৰীৰ কাৰণে এটি ভাল খবৰ আহিছে। ভিডিঅ'টোৰ জৰিয়তে মই এই কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। আমাৰ বিদ্যালয়ত যি পি এম পোষণৰ কাৰ্যসূচী চলি আছে, অৰ্থাৎ মধ্যাহ্ন ভোজন বা MDMৰ কাৰ্যসূচী চলি আছে, এই MDM প্ৰস্তুত কৰি তুলিবৰ কাৰণে মধ্যাহ্ন ভোজনৰ ৰান্ধনি আছে। কোনোবা বিদ্যালয়ত বাইদেউ বা কোনোবা বিদ্যালয়ত ছাৰ, অৰ্থাৎ পুৰুষ মহিলা উভয়ে আছে, আৰু এওঁলোকে পাৰিশ্ৰমিক হিচাপত দিনে মাত্ৰ 30 টকা, এই দিন মাহত তেওঁলোকে 1000 টকা আৰু দিন হিচাপত হাজিৰা কৰিব, মানে হিচাপ কৰিবলৈ গ'লে 30 টকাকৈ পায়। আৰু তেওঁলোকে কোনোবা এখন বিদ্যালয়ত কৰ্মৰত হোৱাৰ কাৰণে তেওঁলোকে অৰুণোদয় ধনো পাবৰ কাৰণে সক্ষম নহয়। যেতিয়া অৰুণোদয়ত এপ্লাই কৰে, তেতিয়া তেওঁলোকৰ বিভিন্ন বিভাগৰ তৰফৰ পৰা চাকৰি কৰা হিচাপত তেওঁলোকক কি কৰা হয়, ৰিজেক্ট কৰা হয়। কিন্তু তেওঁলোকৰ প্ৰকৃত দৰমহা হ'ল 1000 টকা। এতিয়া এই কৰ্মচাৰীসকলৰ মুখত এটি হাঁহি বিৰিঙাবৰ কাৰণে চৰকাৰে চেষ্টা কৰিছে, আৰু মুখ্যমন্ত্ৰী মহোদয়ে এটি বিশেষ কথা ঘোষণা কৰিছে যে কি, এতিয়াৰ পৰা মধ্যাহ্ন ভোজনৰ ৰান্ধনীসকলে, ৰান্ধনী বাইদেৱে হওক ছাৰে হওক, তেওঁলোকে কি পাব, অৰুণোদয়ৰ ধন পাবৰ কাৰণে সক্ষম হ'ব। অৰ্থাৎ তেওঁলোকক অৰুণোদয়ৰ ধন দিয়া হ'ব। প্ৰতি মাহে তেওঁলোকে এই অৰুণোদয়ৰ ধন পাবৰ কাৰণে সক্ষম হ'ব। আৰু এই বাতৰিটো নিউজত প্ৰকাশ পাইছে, আমি তাৰ পৰা এই স্ক্ৰীনশ্বট কেইখন আপোনালোকে দেখা পাইছে, এইখন আমি ইয়াৰ পৰাই লৈছোঁ, নিউজ 18, মানে এই নিউজত, নিউজ চেনেলৰ পৰাই লৈছোঁ। গতিকে আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে অসমত যিমানবিলাক কৰ্মচাৰী আছে, অৰ্থাৎ প্ৰত্যেকখন বিদ্যালয়তে 2জন কৰি যদি ধৰা হয়, হাইস্কুলত 4জন বা 3জনকৈ যদি ধৰা হয়, বহুতো শিক্ষক, মানে বহুতো কি আছে, মধ্যাহ্ন ভোজনৰ কৰ্মচাৰী আছে, তেওঁলোকৰ কাৰণে এইটো যথেষ্ট ভাল খবৰ হ'ব। আৰু আপোনালোকৰ প্ৰত্যেকখন বিদ্যালয়তে যিহেতু মধ্যাহ্ন ভোজনৰ কৰ্মচাৰী আছে, গতিকে আপোনালোকে তেওঁলোকৰলৈকে বা তেওঁলোকৰ ৰিলেটিভলৈকে হওক, তেওঁলোকে যদি এই ভিডিঅ'টো চাব পাৰে, তাৰ কাৰণে আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিব। ধন্যবাদ।